नमस्कार स्वागत जानाइछो आपुनि साय आछे आबेलिर खबर स्टुडियोत मगिताश्री चिकित्सक देवेन दत्तर हत्याकारीक फासिर निर्देशना दिछे आजि आदालते एजनक फासि आरु 24 जनक जाबज्जीवन कारादण्ड दिछे आदालते मूल अभियुक्त संजय राजवारक फासिर निर्देशना दिछे आदालते जोरहाट जिला आरु सत्र न्यायाधीशर आदालतर आजि एक गुरुत्वपूर्ण रायदान चिकित्सक देवेन दत्तर हत्यात अभियुक्त आसिल 25 जन आरु 2019 सनर हे घटना 31 आगस्ट संघटित होइछिल हे नारकीय घटनाटो जत अति নির্মমভাবে মৃত্যুমুখ লৈ ঠেলি দিয়া হৈছিল চিকিৎসক দেবেন দত্তক আৰু তাৰ পিছত আদালতৰ আজি গুৰুত্বপূৰ্ণ ৰায় ঘোষণা চিকিৎসক দেবেন দত্তক হত্যাকাৰীৰ ফাঁচীৰ নিৰ্দেশনা দিয়া হৈছে এজনক ফাঁচী আৰু 24 জনক দিয়া হৈছে যাৱজ্জীৱন কাৰাদণ্ড মূল অভিযুক্ত সঞ্জয় ৰাজৱাৰ যিগৰাকী মূল অভিযুক্ত সঞ্জয় ৰাজৱাৰক ফাঁচীৰ নিৰ্দেশনা দিছে আৰু যোৰহাট জিলা আৰু সত্ৰ ন্যায়াধীশ আদালতে দিছে এই ৰায়দান চিকিৎসক দেবেন দত্তৰ হত্যাত অভিযুক্ত হৈছিল 25 জন 2019 চনৰ 31 আগষ্টত সংঘটিত হৈছিল এই নাৰকীয় কাণ্ডটো डॉक्टर देवेन दत्तर जी हत्याकांड संघटित सम्पर्क जी गोचर जोरहाटर माननीय जिला और सत्र न्यायाधीश आदालत चलि गोचर आज माननीय आदालते जिस व्यक्तिक दोषी पासी जी सेन्टेन्स आज घोषणा कर मुठ 25 जन दोषी व्यक्तिर भर एजन संजय राजवार तहतर बयस 21 बसर তেখেতক মৃত্যুদণ্ডৰ আদেশ জাৰি কৰিছে আৰু বাকী 24 জন আসামীক যাৱজ্জীৱন কাৰাদণ্ডৰ নিৰ্দেশ দিছে মাননীয় আদালতে লগতে প্ৰত্যেকজন অভিযুক্তকে 1000 টকাকৈ জৰিমনা দিবৰ কাৰণে নিৰ্দেশ দিছে আৰু তাৰ ব্যতিৰেকে 1 মাহৰ কাৰাদণ্ডৰ নিৰ্দেশ দিছে যোৱা বছৰ 31 আগষ্টত এই ঘটনাটো সংঘটিত হৈছিল টিয়ক চাহ বাগিচাত আৰু তাৰ পিছত আৰক্ষীয়ে 22 দিনৰ ভিতৰতে তদন্ত সম্পূৰ্ণ কৰি মুঠ 602 পৃষ্ঠাৰ অভিযোগপত্ৰ দাখিল কৰিছিল আৰু এই অভিযোগপত্ৰত আৰক্ষীয়ে মুঠ 60 জন ব্যক্তিৰ সাক্ষ্য গ্ৰহণ কৰিছিল আৰু সেই 60 জনৰ ভিতৰৰ সৰ্বমুঠ 56 জন ব্যক্তিৰ সাক্ষ্য আদালতে গ্ৰহণ কৰিছিল আৰু আজি তার রায়দান সম্পূর্ণ করলে গোটেই ভারতবাসীয়ে অসমবাসীয়ে যে বিচাৰিছে গোটেই ওয়ার্ল্ড মেডিকেল এসোসিয়েশনে মুনি জিলে যে চিঠি লিখিছে তার ফলস্বরূপে আজি যোরহাটর সত্র ন্যায়াধীশ মাননীয় রবীন ফুকন ডাঙরিয়া সত্র ন্যায়াধীশ আদালতে যে রায় দিছে এটা অবিস্মরণীয় রায় এই রায়ে চিকিৎসক সকলের কারণে একটা অস্ত্র রূপে ঠিয় হয়ে যাব ঠিয় হয়ে রুব অস্ত্র হিসাবে আর গোটেই অসম বাণীলে শান্তি বাণী মেসেজ পঠিয়ে দিছে গতিকে তাত অত্যন্ত দুঃখ অত্যন্ত সুখী লগতে মোর স্বামী উপর চাই আছে আকো এনে আৰু কোন হত্যাকাৰীয়ে কোন ইনোসেন্ট মানুহক এনেকৈ হত্যা কৰি সাৰি যাব নোৱাৰে গতিকে এইটো ইয়াৰ পৰাই শিক্ষা লওক তদন্ত প্ৰক্ৰিয়া অতি ক্ষিপ্ৰতাৰে গোটেই আমাৰ ডি আই জি আমাৰ নিবেলকাৰ চন্দ্ৰকান্তই এখেতক আমাৰ অ' চি প্লাছ গোটেইখিনি প্ৰশাসনিক বিষয়া নৰ্থ ইষ্টৰ গোটেই প্ৰশাসনিক বিষয়াসকল এই কেছটো মানে মানে ৰায় বিচাৰিছিলে সকলোৱে অসমবাসীটো সকলোৱে প্ৰশাসনিক বিষয়াসকলো সকলে গতিকে এই ৰায় আজি মই ভাবিছোঁ শান্তিৰ ৰায় তাৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ মাননীয় ৰবীন ফুকন ডাঙৰীয়াদেৱে যিটো আজি দৃষ্টান্তমূলক এটা গণপ্ৰহাৰৰ ক্ষেত্ৰত বিশেষকৈ আজিলৈকে মই ভাবোঁ গণপ্ৰহাৰৰ ক্ষেত্ৰত আজিলৈকে এইটো হোৱা নাই প্ৰথম এইটো চাগে মানে ফাঁচি দিয়াৰ প্ৰথম হুকুম দিছে চাগে গণপ্ৰহাৰত চৰকাৰকো ধন্যবাদ সকলোকে ধন্যবাদ সবকে।